যোৰহাট চৰকাৰী বালক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰগোট সান্নিধ্য 95 বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰাৰ লগতে এইবাৰ সুদূৰ অসম ভিত্তিত এক প্ৰাইজ মনি কুইজ প্ৰতিযোগিতা আয়োজন কৰিছে। এই কুইজ প্ৰতিযোগিতাখন আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰে যোৰহাটৰ চেবি কলেজৰ অধ্যাপক, ইংৰাজী বিভাগৰ প্ৰবক্তা তথা অসমৰ বিশিষ্ট কুইজাৰ সুৰজিত শৰ্মা ছাৰে। আৰু আমাৰ সৌভাগ্য যে এই কুইজ প্ৰতিযোগিতাখনত প্ৰতিযোগীসকলক উৎসাহিত কৰিবলৈ আমাৰ মাজত উপস্থিত থাকে যোৰহাটৰ সাংসদ মাননীয় শ্ৰীযুত তপন গগৈদেৱ। আৰু সান্নিধ্য এই কুইজ প্ৰতিযোগিতাখনত অসমৰ প্ৰায় 40টা দলে যোগদান কৰিছে। নলবাৰী, বৰপেটা, গুৱাহাটী, যোৰহাটৰ পৰা আৰম্ভ কৰি ডিগবৈলৈকে বিভিন্ন দলে আহি এই কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে। কুইজ মাষ্টাৰ হিচাপে আমাৰ এই প্ৰতিযোগিতাখনত আছে মুকুল মাধৱ বৈশ্য আৰু বিশ্বজিৎ শইকীয়া। সান্নিধ্যই এই কুইজ প্ৰতিযোগিতাখনৰ লগত সংগতি ৰাখি 90ৰ দশকৰ কুইজৰ ক্ষেত্ৰখনলৈ আগবঢ়োৱা বিশেষ বৰঙণিৰ বাবে ৰাজীৱ ফুকন, ৱাছিম ৰহমান দেৱক বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। লগতে সান্নিধ্যৰ কেইবাটাও প্ৰাক্তন ছাত্ৰগোটৰ বিভিন্ন প্ৰতিনিধি আমাৰ মাজত উপস্থিত থাকে, সহপাঠী, সাৰথী, সতীৰ্থ আদি কেইবাটাও প্ৰাক্তন ছাত্ৰগোটৰ সদস্যসকল আমাৰ মাজত উপস্থিত থাকে। এই প্ৰতিযোগিতাখনত সৰ্বমুঠ 50,000 টকা প্ৰাইজ মানি সান্নিধ্যই আগবঢ়াইছে। অসমৰ বিভিন্ন প্ৰান্তৰ কুইজাৰসকলে আহি ইয়াত উপস্থিত হোৱাৰ কাৰণে অংশগ্ৰহণ কৰাৰ বাবে সান্নিধ্যৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এই কুইজ প্ৰতিযোগিতাখন সাফল্যমণ্ডিত কৰি তোলাত যোৰহাটবাসীৰ যি অৰিহণা তাৰ বাবে সান্নিধ্যই কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে যিসকল মিডিয়াৰ সহযোগীয়ে আহি আমাৰ এই অনুষ্ঠানভাগী কভাৰেজ কৰি বিভিন্ন প্ৰান্তত ৰাইজক দেখুওৱাৰ ব্যৱস্থা কৰি দিলে, সেইবাবে সকলোলৈকে সান্নিধ্যৰ তৰফৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আৰু ভৱিষ্যতে এনেকুৱা সহযোগিতা পাম বুলি আশা কৰিছোঁ। ধন্যবাদ। যোৰহাট চৰকাৰী বালক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰগোট সান্নিধ্য 95 বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰাৰ লগতে এইবাৰ সুদূৰ অসম ভিত্তিত এক প্ৰাইজ মনি কুইজ প্ৰতিযোগিতা আয়োজন কৰিছে। এই কুইজ প্ৰতিযোগিতাখন আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰে যোৰহাটৰ চেবি কলেজৰ অধ্যাপক, ইংৰাজী বিভাগৰ প্ৰবক্তা তথা অসমৰ বিশিষ্ট কুইজাৰ সুৰজিত শৰ্মা ছাৰে। আৰু আমাৰ সৌভাগ্য যে এই কুইজ প্ৰতিযোগিতাখনত প্ৰতিযোগীসকলক উৎসাহিত কৰিবলৈ আমাৰ মাজত উপস্থিত থাকে যোৰহাটৰ সাংসদ মাননীয় শ্ৰীযুত তপন গগৈদেৱ। আৰু সান্নিধ্যই এই কুইজ প্ৰতিযোগিতাখনত অসমৰ প্ৰায় 40টা দলে যোগদান কৰিছে। নলবাৰী, বৰপেটা, গুৱাহাটী, যোৰহাটৰ পৰা আৰম্ভ কৰি ডিগবৈলৈকে বিভিন্ন দলে আহি এই কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে। কুইজ মাষ্টাৰ হিচাপে আমাৰ এই প্ৰতিযোগিতাখনত আছে মুকুল মাধৱ বৈশ্য আৰু বিশ্বজিৎ শইকীয়া। সান্নিধ্যই এই কুইজ প্ৰতিযোগিতাখনৰ লগত সংগতি ৰাখি 90ৰ দশকৰ কুইজৰ ক্ষেত্ৰখনলৈ আগবঢ়োৱা বিশেষ বৰঙণিৰ বাবে ৰাজীৱ ফুকন, ৱাছিম ৰহমান দেৱক বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। লগতে সান্নিধ্যৰ কেইবাটাও প্ৰাক্তন ছাত্ৰগোটৰ বিভিন্ন প্ৰতিনিধি আমাৰ মাজত উপস্থিত থাকে, সহপাঠী, সাৰথী, সতীৰ্থ আদি কেইবাটাও প্ৰাক্তন ছাত্ৰগোটৰ সদস্যসকল আমাৰ মাজত উপস্থিত থাকে। এই প্ৰতিযোগিতাখনত সৰ্বমুঠ 50,000 টকা প্ৰাইজ মানি সান্নিধ্যই আগবঢ়াইছে। অসমৰ বিভিন্ন প্ৰান্তৰ কুইজাৰসকলে আহি ইয়াত উপস্থিত হোৱাৰ কাৰণে অংশগ্ৰহণ কৰাৰ বাবে সান্নিধ্যৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এই কুইজ প্ৰতিযোগিতাখন সাফল্যমণ্ডিত কৰি তোলাত যোৰহাটবাসীৰ যি অৰিহণা তাৰ বাবে সান্নিধ্যই কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে যিসকল মিডিয়াৰ সহযোগীয়ে আহি আমাৰ এই অনুষ্ঠানভাগী কভাৰেজ কৰি বিভিন্ন প্ৰান্তত ৰাইজক দেখুওৱাৰ ব্যৱস্থা কৰি দিলে, সেইবাবে সকলোলৈকে সান্নিধ্যৰ তৰফৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আৰু ভৱিষ্যতে এনেকুৱা সহযোগিতা পাম বুলি আশা কৰিছোঁ। ধন্যবাদ।